নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ সপোনত যদি আপোনালোকে কলা সাপ দেখা পায় তেনেহ'লে আপোনালোকৰ শুভ হ'বনে অশুভ হ'ব ইয়াৰ বাহিৰেও আপোনালোকৰ জীৱনলৈ কি কি সমস্যা নামি আহিব কি কি সুযোগ সুবিধা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে ইয়াৰ পৰা কি সংকেত পাব বা ভালৰ সংকেত পাবনে বেয়া সংকেত পাব এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে জানি ল'ব পাৰিব আহক তেনেহ'লে আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা পৰিমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব জ্যোতিষাস্ত্ৰৰ অনুসৰি সকলো সপোনেৰে কিবা নহয় কিবা অৰ্থ আছে সপোন আমাৰ ভৱিষ্যতৰ দাপোন বুলিও কোৱা হৈছে কেতিয়াবা কিছুমান সপোন দেখি ভয় খাওঁ আৰু কেতিয়াবা কিছুমান সপোন দেখি আমি আনন্দিত কৰোঁ এনে কিছুমান সপোনৰ কথা জ্যোতিষাস্ত্ৰত কৈছে যে এই সপোন আপোনালোকে দেখিলে আপোনালোকৰ সকলো ফালৰ পৰা শুভ হ'ব এই সপোনৰ ফলত আপোনালোকৰ জীৱনত চলি থকা সকলো সমস্যা সমাপ্ত হৈ পৰিব মনৰ আশা সকলো সম সম্পূৰ্ণভাৱে আপোনালোকৰ ফলপ্ৰসূ হৈ পৰিব পোনপ্ৰথমেই ক'ব লাগিব যে এই সপোনৰ পৰা আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হয় আহক জানি লওঁ তেনেহ'লে এই সপোনৰ কথা এই সপোনক বহু শুভ বুলি মনা গৈছে যদি আপুনি এই সপোন দেখা পায় তেনেহ'লে আপোনালোকে জানিব যে আপোনালোকৰ দিন সলনি হ'বলৈ গৈ আছে জীৱনত চলি থকা সকলো সমস্যা আপোনালোকৰ সমাধান হৈ পৰিব আপুনি বেলেগক নহয় নিজৰ ওপৰতে ইয়াৰ প্ৰমাণ পাবলৈ সক্ষম হ'ব আৰু এক মাহৰ ভিতৰতে ইয়াৰ ফল আপোনালোকে দেখিবলৈ সক্ষম হ'ব আহক তেনেহ'লে এই সপোনৰ কথা আমি সুন্দৰভাৱে জানি লওঁ ৰাতিৰ সপোনত যদি আপোনালোকে হাতী দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে সপোনত হাতী দেখাৰ অৰ্থ হ'ল আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব যদি আপোনালোকে বগা হাতী সপোনত দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ ভাগ্যৰ ৰেখা সলনি হৈ পৰিছে আৰু আপোনালোকৰ ভাগ্য বহু শক্তিশালী হৈ থাকিব ইয়াৰ ফলত ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব সমাজত মান সন্মান বৃদ্ধি পাবলৈ ধৰিব আপোনালোকৰ সপোনত যদি আপোনালোকে হাতী দেখা পায় জানিব যে আপোনালোকৰ সতটো ধ্বংস হৈ পৰিবলৈ ধৰিছে আৰু আপোনালোকৰ জীৱনলৈ নতুন নতুন সুখবৰ নামি আহিব ক'ৰবাৰ পৰা হঠাৎ অৰ্থ লাভ হ'ব নতুন কামৰ সুযোগ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব নিবনুৱাসকলৰ কাৰণে বিশেষ শুভ সপোন বুলি মনা গৈছে এই সপোনক এই সপোন দেখাৰ পিছতেই আপোনালোকে জানিব যে ইয়াৰ পৰা আপোনালোকৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিব বা আপোনালোকৰ জীৱনৰ দিশ সলনি হৈ পৰিবলৈ ধৰিব সপোনত যদি আপোনালোকে সেন্দুৰ দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে বিশেষকৈ মহিলাসকলে যদি সপোনত সেন্দুৰ দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ ঘৰলৈ নতুন সুখবৰ আহি আছে জীৱনত চলি থকা সমস্যা আপোনালোকে নিজেই সমাধান কৰি ল'ব পাৰিব আৰু প্ৰচুৰ পৰিমাণে ঘৰত অৰ্থৰ আগমন হ'ব স্বামীৰ আয়ুস দীৰ্ঘায়ু হৈ পৰিব আৰু আপোনালোকৰ ঘৰত সুখবৰ নামি আহিব প্ৰচুৰ পৰিমাণে ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু সত্ৰৰ পৰাক্ৰম আপোনালোকৰ ধ্বংস হৈ পৰিবলৈ ধৰিব কোনো ক্ষেত্ৰৰ পৰা আপোনালোকৰ ঘৰলৈ নতুন নতুন সুযোগ সুবিধা নামি আহিব ৰাতিৰ সপোনত যদি আপোনালোকে মৌৰাৰ পাখি দেখা পায় বা মৌৰাৰ চৰাই দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে ইয়াৰ পৰা আপোনালোকে এইটোৱেই সংকেত পাব যে আপোনালোকৰ জীৱনত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব ঘৰত ধন সম্পত্তিও বৃদ্ধি পাবলৈ ধৰিব ইয়াৰ বাহিৰেও ভগৱান শ্ৰীকৃষ্ণৰ পৰম আশীৰ্বাদ আপোনালোকৰ ওপৰত পৰিব যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব ঘৰত হঠাৎ অৰ্থৰ আগমন হ'বলৈ ধৰিব আৰু আপোনালোকৰ ঘৰত নতুন নতুন সুযোগ সুবিধা নামি আহিব নিবনুৱাসকলে বাট বিচাৰি পাব আৰু আপোনালোকৰ দূৰ ভ্ৰমণৰো প্ৰবল যুগ নামি আহিব সেইকাৰণে এনে সপোন দেখাটো বহু শুভ বুলি মনা গৈছে সপোনত যদি কাৰোবাৰ মৃত্যু আপোনালোকে দেখা পাইছে বা খৰি দিয়া দেখা পাইছে তেনেহ'লে আপোনালোকে কেতিয়াও সেই সপোন দেখি ভয় নাখাব এনে সপোন দেখাটো শাস্ত্ৰৰ মতে বহু শুভ বুলি মনা গৈছে স্বপ্নশাস্ত্ৰত ইয়াৰ বিষয়ে সম্পূৰ্ণভাৱে লিখা আছে সপোনত যদি কাৰোবাৰ মৃত্যু দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ শুভদিন আহি পৰিছে ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব সপোনত কাৰোবাৰ মৃত্যু দেখাৰ অৰ্থ হ'ল আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব নতুন বন্ধুৰ আগমন হ'ব আপোনালোকৰ ঘৰত লগতে আপোনালোকৰ ঘৰলৈ নতুন আলহীৰ আগমনো হ'ব পাৰে স্বাস্থ্য আগতকৈ আপোনালোকৰ উন্নতি হৈ পৰিব প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব আপোনালোকৰ ঘৰত মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব আৰু সকলো দিশতে আপোনালোকে আগুৱাই যাব পাৰিব সপোনত যদি আপোনালোকে জাৰু দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে ইয়াৰ অৰ্থ হল মা লক্ষ্মীৰ পৰম কৃপা পৰিছে আপোনালোকৰ ওপৰত বা মা লক্ষ্মী আপোনালোকৰ ঘৰত আহি বাস কৰিছে আপোনালোকৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব আৰু মা লক্ষ্মীৰ কৃপাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব প্ৰচুৰ পৰিমাণে আপোনালোকৰ অৰ্থৰ আগমন হব ঘৰত সকলো সমস্যা আপোনালোকৰ সমাপ্ত হৈ পৰিব মহাদেৱ আৰু মা লক্ষ্মীৰ পৰম কৃপাৰ ফলত আপোনালোকৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰাও দেখিবলৈ পাব মা লক্ষ্মী আহি আপোনালোকৰ ঘৰত বাস কৰাৰ ফলত আপোনালোকে যি কামত আগুৱাই যাব সেই কামতেই সফলতা অৰ্জন কৰিব পাৰিব আৰু প্ৰচুৰ পৰিমাণে হঠাৎ কৰবাৰ পৰা অৰ্থৰ আগমন হ'ব কিবা যদি আপোনালোকে কাম কৰি আছিল সেই কামত যদি আপোনালোকৰ লোকচান হৈ আছিল এই সপোন দেখাৰ পিছৰ পৰা আপোনালোকৰ সেই কৰ্মত উন্নতি বৃদ্ধি পাবলৈ ধৰিব সপোনত যদি আপোনালোকে পদুম ফুল দেখা পায় তেনেহ'লে ইয়াৰ অৰ্থ হ'ল মা লক্ষ্মী আৰু ভগৱান শ্ৰীবিষ্ণু আপোনাৰ ওপৰত সন্তুষ্ট হৈ পৰিছে আৰু তেওঁলোক আহি আপোনালোকৰ ঘৰত বাস কৰিছে ইয়াৰ ফলত আপোনালোকৰ সকলো সমস্যা অন্ত হৈ পৰিব আৰু তেওঁলোকৰ পৰম আশীৰ্বাদ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব এই সপোন দেখাৰ লগে লগে জানিব যে আপোনালোকৰ জীৱন সলনি হৈ পৰিবলৈ ধৰিছে লগতে জীৱন ৰেখাৰ দিশো সলনি হৈ পৰিব ভৱিষ্যতত আপোনালোকে বহু বেছি অৰ্থ উপাৰ্জন কৰিব পাৰিব আৰু অৰ্থ জমাও কৰিব পাৰিব এই সপোন দেখি কেতিয়াও কাৰো আগত আপোনালোকে প্ৰকাশ নকৰিব যিমানেই আপোন মানুহ নহওক কিয় বা ঘৰৰ যিকোনো মানুহৰ আগত আপোনালোকে এই সপোনৰ কথা আলোচনা কৰাটো উচিত নহয় যদি এই সপোনৰ কথা বেলেগৰ আগত কয় তেনেহ'লে এই সপোনৰ ভাল ফল আপোনালোকে কেতিয়াও লাভ কৰিব নোৱাৰিব বৰঞ্চ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থহানি হ'বলৈহে ধৰিব সপোনত যদি আপোনালোকে গাখীৰ দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে ইয়াৰ অৰ্থ হ'ল আপোনাৰ হাতেদি কিবা এটা ভাল কাম হ'বলৈ গৈ আছে ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থৰ লাভ হ'ব এই পইচা আপোনালোকে জমা কৰিব পাৰিব আৰু এই পইচা আপোনালোকে বিনিয়োগো কৰিব পাৰিব সপোনত যদি আপোনালোকে গাখীৰ দেখা পায় তেনেহ'লে জানিব যে সকলো দেৱ দেৱী আহি আপোনালোকৰ ঘৰত বাস কৰিছে আৰু তেওঁলোকৰ পৰম আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হ'ব এনে সপোন দেখাৰ পিছদিনা যদি আপোনালোকে কোনো মন্দিৰত গাখীৰ দান কৰিব পাৰে তেনেহলে ইয়াক বহু শুভ বুলি মনা গৈছে নাইবা কোনো দৰিদ্ৰ মানুহকো এই গাখীৰ আপোনালোকে খাবলৈ দিব পাৰে ইয়াৰ ফলতো আপোনালোকৰ পুণ্য হব আৰু সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত থাকিব সপোনত যদি আপোনালোকে সাপ দেখা পায় নাইবা কলা ৰঙৰ যদি সাপ সপোনত দেখা পায় তেনেহ'লে আপোনালোকে কেতিয়াও ভয় নাখাব এই সপোন দেখাৰ অৰ্থ হ'ল মহাদেৱ আপোনালোকৰ ওপৰত সন্তুষ্ট হৈ পৰিছে আৰু মহাদেৱৰ পৰম আশীৰ্বাদ আপোনালোকৰ ওপৰত সদায় থাকিব মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিছে যাৰ ফলত আপোনালোকৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু হঠাৎ কৰ্মৰ সূত আপোনালোকৰ ঘৰলৈ বৃদ্ধি পাবলৈ ধৰিব অৰ্থৰ কাৰণে আপোনালোকৰ কষ্টৰ দিন অন্ত হৈ পৰিছে আৰু যদি কোনো শত্ৰুৱে আপোনাক ক্ষতি কৰি আছিল তেনেহ'লে সেই সমস্যাও আপোনালোকৰ সমাপ্ত হৈ পৰিব ঘৰত যদি কিবা বাস্তুদোষ চলি আছিল সেই বাস্তুদোষো সমাপ্ত হৈ পৰিব আপোনালোকৰ মহাদেৱৰ পৰম কৃপা লাভ কৰিব পাৰিব আৰু মহাদেৱৰ কৃপাৰ ফলত আপোনালোকৰ সকলো আধৰুৱা কামো হৈ পৰিব স্বপ্নশাস্ত্ৰৰ অনুসৰি সপোনত যদি আপোনালোকে গৰু দেখা পায় তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে গৰু কামধেনুৰ স্বৰূপ বুলি মনা গৈছে সপোনত যদি আপোনালোকে এই সপোন দেখা পায় বা গৰু দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ ঘৰলৈ শুভ শক্তিৰ আগমন ঘটিছে আৰু আপোনালোকৰ দিন ভাললৈ আহিছে আপোনালোকৰ ভাল সময় আৰম্ভ হৈ পৰিছে বুলিও ক'ব পৰা যায় অতি সোনকালে আপোনালোকে ধন লাভ কৰিব পাৰিব সামাজিক ক্ষেত্ৰত সসন্মান লাভ কৰিবলৈ সক্ষম হ'ব ৰাজহুৱা ক্ষেত্ৰতো আপোনালোকে সন্মান বৃদ্ধি পাবলৈ ধৰিব অৰ্থ বৃদ্ধি পাবলৈ ঘৰত ধৰিব আৰু পৈতৃক সম্পত্তি লাভৰ প্ৰবল যুগ আপোনালোকৰ ঘৰলৈ নামি আহিছে ভগৱান শ্ৰীকৃষ্ণৰ পৰম আশীৰ্বাদ আপোনালোকৰ ওপৰত থাকিব বা পৰম কৃপা তেওঁৰ দেখিবলৈ পোৱা যাব স্বপ্নশাস্ত্ৰৰ অনুসৰি সপোনত যদি কাৰোবাৰ আপোনালোকে বিবাহ দেখা পায় তেনেহ'লে ইয়াক শুভ বুলি মনা গৈছে ইয়াৰ ফলত আপোনালোকে এইটোৱেই সংকেত পাব যে আপোনালোকৰ ঘৰত বিবাহৰ প্ৰাৰ্থী থাকিলে আপোনালোকে তেওঁলোকৰ বাবে আলোচনা কৰি চাব পাৰে বা বিবাহৰ কাৰণে আগভাগ লৈ চাব পাৰে ইয়াৰ ফলত আপোনালোকে এইটোৱেই সংকেত পাব যে আপোনালোকে উচিত জীৱনসংগী লাভ কৰিবলৈ সক্ষম হ'ব বা আপোনালোকৰ জীৱনলৈ নতুন প্ৰেমৰ সম্বন্ধ আহিব পাৰে যোনসকল লোক প্ৰেমৰ অপেক্ষাত আছে বা বিবাহৰ অপেক্ষাত আছে তেওঁ আপোনালোকৰ কাৰণে বহু শুভ সংকেত বুলি মনা গৈছে ইয়াৰ ফলত সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত থাকিব আৰু প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰলৈ সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব সপোনত যদি আপোনালোকে চৰাই দেখা পায় তেনেহ'লে আপোনালোকে জানিব যে আপোনালোকৰ ভাল দিন আহি পৰিছে ইয়াৰ অৰ্থ হ'ল আপোনালোকৰ ঘৰৰ পৰিৱেশ প্ৰবিত্ৰ হৈ থাকিব আপোনালোকৰ পৰিৱেশত কোনো লোকে ক্ষতি কৰিব নোৱাৰিব আৰু লগতে কোনো শত্ৰুৱে আপোনাক ধ্বংস কৰিব নোৱাৰিব বা ক্ষয় ক্ষতি কৰিব নোৱাৰিব ইয়াৰ পৰা আপোনালোকে এইটোৱেই সংকেত পাব যে আপোনালোকৰ মনত চলি থকা হতাশাৰ ভাৱটো নোহোৱা হৈ পৰিব ঘৰত প্ৰচুৰ পৰিমাণে ধন সম্পত্তিৰ আগমন হ'ব কোনো কোনো পুৰণা সম্পদ আপোনালোকে লাভ কৰিব কৰিবলৈ সক্ষম হ'ব ঘৰলৈ বহু ভাল খবৰ আপোনালোকৰ নামি আহিব যিকোনো আপোনালোকে চৰাই দেখিলেই হ'ব এই চৰাই যদি সপোনত দেখা পায় তেনেহ'লে জানিব যে ভাল খবৰ আপোনালোকৰ ঘৰলৈ আহিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ